হাই ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ আপোনালোকৰ আগত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহত আহি থকা বিভিন্ন ধৰণৰ আৱিষ্কাৰ, ইনভেনশ্যনসমূহৰ ইনভেণ্টৰৰ নাম, অৰ্থাৎ আৱিষ্কাৰসমূহৰ, নতুন নতুন আৱিষ্কাৰসমূহৰ আৱিষ্কাৰকসকলৰ নাম। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ আজিৰ এই আলোচনা আগত আগবঢ়োৱাৰ আগতে আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে ফ্ৰেণ্ডছ, মই এনেধৰণৰ বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ বিভিন্ন ধৰণৰ লৈ আহি থাকোঁ, ইয়াত জব ৰিলেটেড বা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চলভ কৰাৰ লগতে বিভিন্ন ধৰণৰ জি কে বা কাৰেণ্ট এফেয়াৰ্ছবোৰ থাকে। চ' ফ্ৰেণ্ডছ, যদি আপোনালোকে এনেধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ পাই থাকিব বিচাৰে, যদি আপডেট হৈ থাকিব বিচাৰে, তেন্তে মোৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, মই আজি আগবাঢ়িছোঁ আপোনালোকৰ আগত ইনভেনশ্যনৰ কথাসমূহৰ আলোচনাৰ বিষয়ে। ইয়াত সোধা হৈছে, এক নম্বৰ সোধা হৈছে যে ইয়াত কুৱেশ্যন দিয়া হৈছে আৰু তলত চাৰিটাকৈ এনচাৰ দিয়া হৈছে, ইয়াৰ এটা শুদ্ধ অনচাৰটো বাছিব দিছে। ফ্ৰেণ্ডছ, এইবিলাক অতিকৈ প্ৰয়োজনীয় আৰু কমন কুৱেশ্যন এনচাৰ হওক, বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহত আহি থাকে, এইটো মোৰ ব্যক্তিগত এনালাইচিছ। চ' এইবিলাক বহু কষ্টৰে মই কালেকশ্যন কৰিছোঁ, আপোনালোকে ভালদৰে আৰু শেষৰলৈকে চাব, যাতে বিভিন্ন ধৰণৰ এক্সামত আপোনালোকে ভালদৰে এটেণ্ড কৰিব পাৰে। ফ্ৰেণ্ডছ, ইয়াত সোধা হৈছে যে হু ইনভেণ্টেড কম্পিউটাৰ, আমি যে অতি সৰলে ব্যৱহাৰ কৰি থাকোঁ কম্পিউটাৰ, এইটোৰ আৱিষ্কাৰক কোন বুলি সুধিছে। এইটো দিছে চাৰ্লছ বেবেজ, এ দিছে চাৰ্লছ বেবেজ, বি দিছে কাৰ্ল বেঞ্চ, চি দিছে অসবৰ্ণ, আৰু ডিত দিয়া হৈছে নান অফ দিছ, অৰ্থাৎ ওপৰৰ কোনো এটাও নহয়। ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব চাৰ্লছ বেবেজ এ, অৰ্থাৎ চাৰ্লছ বেবেজ হৈছে কম্পিউটাৰৰ আৱিষ্কাৰক। ফ্ৰেণ্ডছ, এতিয়া আমি আগবাঢ়ো দুই নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত সোধা হৈছে হু ইনভেণ্টেড ইলেক্ট্ৰিচিটি, আমি যে এইবিলাক লাইট অৰ্থাৎ কাৰেণ্ট, বিজুলী যে ব্যৱহাৰ কৰি থাকোঁ, এইটো কোনে আৱিষ্কাৰ বুলি কৰিছে বুলি সুধিছে। ইয়াতে দিছে জাপ হাৰ্টছেন, বিতে দিছে বেঞ্জামিন ফ্ৰাংকলিন, চিতে দিছে কাৰ্ল বেঞ্চ, আৰু ডিত দিছে নান অফ দিছ। ফ্ৰেণ্ডছ, ইয়াৰ ইলেক্ট্ৰিচিটিৰ উদ্ভাৱক অৰ্থাৎ এই দুই নম্বৰ কুৱেশ্যনটো শুদ্ধ এনচাৰটো হ'ব বি, অৰ্থাৎ বেঞ্জামিন ফ্ৰাংকলিন হৈছে ইলেক্ট্ৰিচিটি অৰ্থাৎ বিদ্যুৎ প্ৰকল্পৰ উদ্ভাৱক। ত' ফ্ৰেণ্ডছ, এতিয়া আমি আগবাঢ়ো তিনি নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত সোধা হৈছে যে হু ইনভেণ্টেড দ্য টেলিফোন, আমি যে পুৰণি কালত আমি চাগে ব্যৱহাৰ কৰিব নাপালোঁ টেলিফোন যে আছিলে ফোন ডাঙৰকৈ, এতিয়াতো হাতে হাতে মোবাইলৰ কাৰণে টেলিফোনটো মৰি গৈছে। চ' এই টেলিফোনৰ আৱিষ্কাৰক কোন বুলি ইয়াত সুধিছে। এ দিছে বেঞ্জামিন ফ্ৰাংকলিন, বিত দিছে অসবৰ্ণ, চি দিছে গ্ৰাহাম বেল, আৰু ডিত দিছে নান অফ দিছ। ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব গ্ৰাহাম বেল, অৰ্থাৎ গ্ৰাহাম বেল হৈছে টেলিফোনৰ আৱিষ্কাৰক বা উদ্ভাৱক। এতিয়া আমি আগবাঢ়ো চাৰি নম্বৰ কুৱেশ্যনৰ ফালে। চাৰি নম্বৰ কুৱেশ্যনত সুধিছে যে হু ইনভেণ্টেড দ্য ব্ৰেইল ৰাইটিং চিষ্টেম, ব্ৰেইল ৰাইটিং চিষ্টেম মানেটো হৈছে ফ্ৰেণ্ডছ, এইবিলাক অন্ধৰ কাৰণে, অন্ধ ল'ৰা ছোৱালীৰ কাৰণে পঢ়িবলৈ বনোৱা এক ধৰণৰ ষ্টাডি চিষ্টেম, য'ৰ দ্বাৰা পঢ়িব পাৰে অন্ধবিলাকে, লিপিবোৰৰ স্পৰ্শৰ দ্বাৰা পঢ়িব পাৰে। এইটো বেঞ্জামিন ফ্ৰেংকলিনৰ কিবা ইনভেণ্টেড অৰ্থাৎ আৱিষ্কাৰক কোন বুলি কৈছে, আৰু ইয়াত এ দিয়ে দিছে লুইচ ব্ৰেইল, বিত দিছে জাপ হাৰ্টছেন, চি দিছে হেৰি বিয়াৰলে, আৰু ডিত দিছে নান অফ দিছ। ইয়াৰ অৰ্থাৎ ইয়াৰ চাৰি নম্বৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব লুইচ ব্ৰেইল, অৰ্থাৎ লুইচ ব্ৰেইলে অন্ধ শিশুসকলে যাতে পঢ়িব পাৰে তাৰ বাবে ব্ৰেইল ৰাইটিং চিষ্টেমটো উলিয়াইছিল লুইচ ব্ৰেইল। ব্ৰেইল ইয়াত যিহেতু ব্ৰেইল বুলি কুৱেশ্যনতে মেনশ্যন কৰা হৈছে, চ' ইয়াত এনচাৰ হ'ব লুইচ ব্ৰেইল, অৰ্থাৎ মিল খাইছে ব্ৰেইল ব্ৰে, এইটো শুদ্ধ এনচাৰ হ'ব। ফ্ৰেণ্ডছ, এতিয়া আগৰো আমি পাঁচ নম্বৰ কুৱেশ্যন এনচাৰৰ ফালে। ইয়াত সুধিছে যে হু ইনভেণ্টেড পেপাৰ, আমি যে এইবিলাক লিখোঁতে বা পঢ়োঁতে বিভিন্ন পেপাৰ কাগজবিলাক ইউজ কৰোঁ, এই কাগজৰ আৱিষ্কাৰক কোন বুলি ইয়াত সুধিছে। ইয়াত এ দিছে জাপ হাৰ্টছেন, বি দিছে চি এ লুন, চি দিছে লুইচ ব্ৰেইল, আৰু ডিত দিছে নান অফ দিছ। ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব বি, অৰ্থাৎ চি আই লুন হৈছে
পেপাৰৰ উদ্ভাৱক আৰু এই পেপাৰখন প্ৰথমে চীন দেশত আৱিষ্কাৰ হৈছিল চাইনাত চাইনাত আৱিষ্কাৰ হৈছিল চি আই লুনৰ দ্বাৰা। চ' ফ্ৰেণ্ডছ, এতিয়া মই আগবাঢ়িছোঁ 6 নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত সুধিছে হু ইনভেণ্টেড দ্য ফাৰ্ষ্ট আৰ্টিফিচিয়েল ৰেফ্ৰিজিৰেটৰ। ইয়াত সোধা হৈছে যে আৰ্টিফিচিয়েল অৰ্থাৎ হাতেৰে সজা ৰেফ্ৰিজিৰেটৰ অৰ্থাৎ ফ্ৰিজ, আমি যে ঠাণ্ডাৰ কাৰণে ব্যৱহাৰ কৰোঁ পানীবোৰ ঠাণ্ডা কৰিবলৈ বা বিভিন্ন ধৰণৰ ঠাণ্ডা কৰি ৰাখিবলৈ, এইটো ৰেফ্ৰিজিৰেটৰ আমাকে কৃত্ৰিম ৰেফ্ৰিজিৰেটৰ আৱিষ্কাৰক কোন বুলি ইয়াত সুধিছে। এইটো দিছে উইলিয়াম কালেন, বিদ দিছে জেমছ ডিৱাৰ, চিত দিছে ৰয় ডাব্লিউ ডালবি আৰু ডিত দিছে নান অফ দিছ। ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব এই, অৰ্থাৎ উইলিয়াম কালেন হৈছে আৰ্টিফিচিয়েল ৰেফ্ৰিজিৰেটৰ অৰ্থাৎ কৃত্ৰিম ফ্ৰিজৰ আৱিষ্কাৰক উইলিয়াম কালেন। ফ্ৰেণ্ডছ, এতিয়া মই আগবাঢ়িছোঁ 7 নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত সুধিছে হু ইনভেণ্টেড এটমিক বম। এটমিক বমবিলাক যে এইবিলাক হিৰাছিমা নাগাছাকিত যেনেধৰণে ফুটাইছিল, এইবিলাক এনেধৰণৰ যে মানুহ বাবে বা যুদ্ধ মাৰিবলৈ বা বিভিন্ন ধৰণৰ যুদ্ধ সময়ত যি ব্যৱহাৰ কৰে বম, এটমিক বম, এইটোৰ আৱিষ্কাৰক কোন বুলি ইয়াত সুধিছে। আৰু এনচাৰত এ দিছে জা ফাৰ্চেন, বিত দিছে জে ৰবাৰ্ট, চিত দিছে অ'চ বাৰ্ণ আৰু ডিত দিছে নান অফ দিছ। ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব বি, অৰ্থাৎ জে ৰবাৰ্ট হৈছে এটমিক বম্বৰ আৱিষ্কাৰক। ফ্ৰেণ্ডছ, এতিয়া আমি আগবাৰো 8 নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত সোধা হৈছে যে হু ইনভেণ্টেড এক্সৰে মেচিন। এক্সৰে, আমি যে বিভিন্ন ধৰণৰ বেমাৰৰ কাৰণে পৰীক্ষাৰ কাৰণে যে এক্সৰে কৰোঁ, এইটো এক্সৰেৰ মেচিনখন কোনে আৱিষ্কাৰ কৰিছে বুলি ইয়াত সুধিছে। চ' ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ এনচাৰটো ইয়াত তলত দিয়া আছে, ইয়াৰ পৰা আমি বাচিবলৈ ওলাম। এতিয়া ইয়াত দিয়া হৈছে উইলিয়াম কনৰেড, বিত দিয়া হৈছে জাপ হাৰ্ডছেন, চিত দিয়া হৈছে হাৰি ব্ৰিয়াৰলি আৰু ডিত দিছে নান অফ ডিচ। অৰ্থাৎ ইয়াৰ ভিতৰত সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব উইলিয়াম কনৰেড। ফ্ৰেণ্ডছ, এইটো স্পেলিংটো কিছু ভুল যেন লাগিছে, চ' ইয়াৰ কাৰণে ক্ষমা খুজিছোঁ, চৰি। চ' আপোনালোকে ইয়াৰ এক্সৰে মেচিনৰ ইনভেণ্টেড হু ইনভেণ্টেড এক্সৰে বুলি চাব পাৰে, তেতিয়া মাৰিলে এইটো টাৰ্মটো উইলিয়াম কৰ্ণে হয়, কিন্তু উইলিয়াম স্পেলিংটো অলপ ভুল হৈছে। চ' আপোনালোকে অনলাইনৰ পৰা চাব পাৰিব। চ' ফ্ৰেণ্ডছ, এতিয়া মই আগবাৰো 9 নম্বৰ কুৱেশ্যনৰ ফালে। আৰু ইয়াত সুধিছে 9 নম্বৰ কুৱেশ্যনত সুধিছে হু ইনভেণ্টেড ৱাচ, অৰ্থাৎ ঘড়ি কোনে আৱিষ্কাৰ কৰিছে বুলি ইয়াত সুধিছে। ইয়াত ওপৰত কুৱেশ্যনটো আছে হু ইনভেণ্টেড ৱাচ অৰ্থাৎ ঘড়ি কোনে আৱিষ্কাৰ কৰিছে বুলি ইয়াত সুধিছে। আমি হাতত পিন্ধা ঘড়ীটো, এই ঘড়ীৰ উদ্ভাৱক এনচাৰ ইয়াত এ দিয়া হৈছে জে ৰবাৰ্ট, বি দিছে কাৰ্ল বেঞ্জ, চি দিছে পেটাৰ হেনলেইন আৰু পিটাৰ হেনলেইন আৰু ডিত দি আছে নান অফ ডিজ। ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ শুদ্ধৰ এনচাৰটো হ'ব পিটাৰ হেনলেইন, অৰ্থাৎ পিটাৰ হেনলেইন হৈছে ঘড়ীৰ আৱিষ্কাৰক। চ' ফ্ৰেণ্ডছ, এতিয়া মই আগবাঢ়িছোঁ 10 নম্বৰ কুৱেশ্যনৰ ফালে। আৰু ইয়াত সুধিছে যে হু ইনভেণ্টেড দ্য লাইট বাল্ব। আমি যি এন্ধাৰত কাৰেণ্টৰ সহায়ত ইউজ কৰোঁ লাইট বাল্ব, এই লাইট বাল্বৰ আৱিষ্কাৰক কোন বুলি সুধিছে। এ দিছে ট্ৰাকি হল, বি দিছে থমাছ এডিছন, চিত দিছে অসবৰ্ণ আৰু ডিত দিছে নান অফ দিছ। ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব বি, অৰ্থাৎ থমাছ এডিছন আলভা এডিছন হৈছে লাইট বাল্বৰ আৱিষ্কাৰক। ফ্ৰেণ্ডছ, এইটো বহু ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বিভিন্ন ধৰণৰ এনচাৰ এক্সাম সময়ত আহি থাকে। চ' ফ্ৰেণ্ডছ, ভালদৰে মনত ৰাখিব। এতিয়া ফ্ৰেণ্ডছ, আমি আগবাঢ়িছোঁ আজিৰ অন্তিম 11 নম্বৰ কুৱেশ্যনৰ ফালে। আৰু ইয়াত সোধা হৈছে যে হু ইনভেণ্টেড হেলিকপ্টাৰ। এই হেলিকপ্টাৰ যে আমি বিভিন্ন ধৰণৰ দূৰ দূৰণি যাত্ৰাসমূহত ব্যৱহাৰ কৰোঁ, এই হেলিকপ্টাৰৰ আৱিষ্কাৰক কোন বুলি ইয়াত সুধিছে। এই ইয়াত এনচাৰ এ দিছে জেমছ ডাইছন, বিত দিছে জেমছ ডিৱাৰ,
শীত দিছে আইগৰ সিকোৰস্কি এণ্ড পল কৰ্ণো কাৰ্ণো আৰু ডিট দিছে নান অফ দিছ ফ্ৰেণ্ডছ। ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব চি আৰু ইয়াৰ এনচাৰ চি ফ্ৰেণ্ডছ। আপোনালোকে এটা বহু সহজ উপায় দিওঁ যে মই হেলিকপ্টাৰ দুজন মানুহে মুঠতে দুজনে যোন মানুহে আৱিষ্কাৰ কৰিছিল চ' এনচাৰত যেতিয়া আপোনালোকে এণ্ড বুলি এনেদৰে এণ্ড কিবা যদি অনন্ত এণ্ড ৰাহুল বুলি যে দিয়ে এনেকুৱা যদি এণ্ড বুলি থাকে আৰু দুটা নাম মেনশ্যন থাকে তেন্তে আপোনালোকে এইটোৱে শুদ্ধ এনচাৰ বুলি বাছি ল'ব। ইয়াতে এটা এনচাৰ এটাই নাম দিছে, ইয়াতে এটা নাম আছে, যিহেতু চিত দুজন মানুহ আছে এণ্ড বুলি দি পালে এণ্ড বুলি দি পালে চ' এইটোৱে এনচাৰ হ'ব ফ্ৰেণ্ডছ। মনত যদি নহয় আপোনালোকে এণ্ড বুলি আৰু দুটা নাম যদি ক'ৰবাত ওলগ থাকে এনচাৰত এইটো হয় বুলি দিব, পল কৰ্ণ আৰু ইগৰ চিকৰস্কি ফ্ৰেণ্ডছ। আপোনালোকৰ ভিডিঅ'টো কেনে লাগিছে কমেণ্টত ক'ব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। আৰু ফ্ৰেণ্ডছ আপোনালোকে আকৌ মই জনাব বিচাৰিছোঁ যে ফ্ৰেণ্ডছ আপোনালোকে যদি এনেধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ অল্ড কুৱেশ্যন চল্ভ কৰা বা জি কে বা কাৰেণ্ট এফেয়াৰ্ছ বা বিভিন্ন ধৰণৰ জবসমূহৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰে, যদি আপডেট হৈ থাকিব বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংকছ, বাই।